নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, সকলোকে সুপ্ৰভাত জনাইছোঁ, স্বাগতম, নমস্কাৰ। সদায় আমি পঢ়া কথা আলোচনা কৰি আছোঁ, নহয় জানো? সদায় আমি চিলেবাছৰ কথা আলোচনা কৰিছোঁ। আজি ভাবিছোঁ অকণমান বেলেগ এটা বিষয় লৈ তোমালোকৰ লগত আলোচনা কৰোঁ। এতিয়া কথা হ'ল কি, আমি যিসকল ছাত্ৰ ছাত্ৰী, আমাৰ সংস্কৃতত এষাৰ কথা আছে যে ছাত্ৰাণাং অধ্যয়নং তপঃ, অৰ্থাৎ ছাত্ৰৰ বাবে অধ্যয়নে হ'ল তপস্যা। আমি নিৰ্দিষ্ট সময়ত আমাৰ অধ্যয়ন কাৰ্য চলাবই লাগিব। কিন্তু এতিয়া কথাটো হ'ল কি, যে অধ্যয়ন কাৰ্য কেনেদৰে আমি চলাম, কেনেদৰে আমি নিজকে প্ৰস্তুত কৰি তুলিম এটা শিক্ষাবৰ্ষৰ কাৰণে, বা পৰীক্ষাৰ বাবে আমি কেনেকৈ প্ৰস্তুতি কৰিম, কেনেদৰে পঢ়িলে আমি পৰীক্ষাত আমি সফলতা লাভ কৰিব পাৰিম। কিয়নো বৰ্তমান সময়ছোৱাটো এনেকুৱা এটা সময় যে আজিৰ যুগত কি হয়, আমাৰ সদায় আমাৰ মেধাটো কিহত নিৰ্ণয় কৰা হয়, পৰীক্ষা পদ্ধতিৰ মাধ্যমেৰে আমাৰ মাৰ্কশ্বীটখনে আমাক নিৰ্ণয় কৰিব আমি ভাল নে বেয়া। অৱশ্যে বাকী নিজকে আমি খুব সুন্দৰভাৱে গঢ়ি তোলাটো, জীৱনটো সুন্দৰভাৱে গঢ়ি তোলাটো বেলেগ কথা, কিন্তু তথাপিতো বিভিন্ন ক্ষেত্ৰত আমি যেতিয়া আমি প্ৰতিযোগিতাৰ সন্মুখীন হ'ম, তাৰ মূল কথাটো হ'ল কি, যে আমাৰ কিন্তু যিবোৰ মাৰ্কশ্বীট, নম্বৰ তালিকা, সেয়া কিন্তু আমি খুব সুন্দৰকৈ আমি এখন আটক ধুনীয়া একদম মাৰ্কশ্বীট আমি কৰিব লাগিব, নম্বৰ তালিকা আমি আমাৰ পৰীক্ষাসমূহত আমি অৰ্জন কৰিবই লাগিব। বিশেষকৈ যিবিলাক আমাৰ শিক্ষান্ত পৰীক্ষাসমূহবিলাক আছে, তাত যদি আমি মাৰ্কছবিলাক ভালকৈ নাপাওঁ, আমি যদি খুব এটা শূন্য পাৰ্চেণ্টেজ এটালৈ যদি আগবাঢ়ি যাব নোৱাৰোঁ, তেতিয়াহ'লে কিন্তু আমি পাছৰ জীৱনত কিন্তু তাৰ কাৰণে অনুশোচনা কৰি সময় পাৰ কৰিব লাগিব। এতিয়া সেইখিনিতে কথাটো হ'ল যে আমি কেনেকৈ পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাম, এই বিষয়ে অকণমান আমি আলোচনা কৰিব বিচাৰিছোঁ। এতিয়া প্ৰথমত কথা হ'ল কি, যে আমাক প্ৰতিটো সদায় কি হয়, এটা নিৰ্দিষ্ট চিলেবাছ দিয়া থাকে, কেইটামান ছাবজেক্টৰ এটা চিলেবাছ দিয়া থাকে, আৰু এটা নিৰ্দিষ্ট শিক্ষাবৰ্ষত আমি সেই বিষয়বস্তুখিনি অধ্যয়ন কৰি আমি শেষ কৰিব লাগে। আৰু যিখিনি আমি আমাৰ বুজিলোঁ তাকে আমাৰ পৰীক্ষাত কি হয়, পৰীক্ষাৰ মাধ্যমেৰে আমাৰ অধ্যয়নৰ জোখা মাপকাঠিটো জোখা হয়, মূল্যায়ন কৰা হয়, তাতে আমাৰ কি হয়, আমি পাৰদৰ্শিতাটো আমি দেখুৱাবলৈ সুবিধাটো পাওঁ। গতিকে সেই পৰীক্ষাৰ বিশেষ 3 ঘণ্টা সময় আমাৰ কাৰণে কিন্তু গোটেই জীৱনৰ কাৰণে গুৰুত্বপূৰ্ণ। গতিকে আমি তিলকৈ আমি সেই 3 ঘণ্টাৰ কাৰণে আমি প্ৰস্তুত কৰি ল'ব লাগিব নিজকে। এতিয়া নিজকে প্ৰস্তুত কৰিবলৈ যাওঁতে আমি কি কৰিব লাগিব, সদায় এখন নিৰ্দিষ্ট নিয়মিতভাৱে আমাৰ অধ্যয়ন কাৰ্য যিটো কি হ'ব লাগিব, নিয়মিত হ'ব লাগিব। একেদিনাই এনেকুৱা নহয় যে আজি আমি ৰাতি 2-3 বজালৈকে পঢ়িম আৰু পিছদিনা টোপনিখতি মাৰিবৰ কাৰণে পুনৰ 3 দিন আমি জিৰণি লওঁ, তেনেকৈ আচলতে অধ্যয়ন কাৰ্যটো নহয়। অধ্যয়ন কাৰ্যটো আমি সদায় চলাই যাব লাগিব, লাহে লাহে অকণমানকৈ আমাৰ কি হ'ব লাগিব, দৈনন্দিন আমি অধ্যয়নৰ সময়টো যদি বঢ়াই যাওঁ তেতিয়া আমি সেইটো অনুভৱ নকৰোঁ। তুমি যদি দৌৰিবলৈ যোৱা, বহুদিন আমাৰ এদিন যদি দৌৰিবলৈ যোৱা, দেখিবা তোমাৰ কি হয়, ভৰিকেইটা বিষাব পাৰে পিছৰ দিনা। এদিন দুদিনকৈ যদি কেইবাদিনো তুমি একেলাহে কামটো কৰি থাকা, কৰি থকাৰ পিছত এটা সময় এনেকুৱা হ'ব যে তুমি আৰু সেইটো অনুভৱ নকৰা হ'বা, যে দৌৰিলেও তোমাৰ ভৰি নিবিষাব, তোমাৰ সেইটো অভ্যাসত পৰি নথয়। ঠিক তেনেকৈ আমাৰ অধ্যয়নৰ ক্ষেত্ৰত তেনেকুৱা। আচলতে আমি কি কৰিব লাগে, সদায় অধ্যয়নৰ সময়টো লাহে লাহে বঢ়াই যাব লাগে, 5 মিনিট 10 মিনিটকৈ বঢ়াই পেলাই, যে আমি দৈনন্দিন ইমান ঘণ্টা পঢ়িম। আচলতে কোনো নিৰ্দিষ্ট কথা নাই যে ইমান ঘণ্টা পঢ়িবই লাগিব, ইমান ঘণ্টা পঢ়িলে ৰিজাল্ট ভাল হ'ব লাগিব পাৰি। আচল কথাটো হ'ল কি, মনোযোগেৰে কিমান সময় আমি পঢ়িছোঁ, এইটো ডাঙৰ কথা। আমাৰ বহুত ছাত্ৰ ছাত্ৰীয়ে পঢ়াৰ টেবুলত ঘণ্টাৰ পিছত ঘণ্টা বহি থাকে, কিন্তু পৰীক্ষাত কিন্তু ফলাফলটো মনে বিচৰা ধৰণৰ নহয়। গতিকে প্ৰথম কথাটো হ'ল মনোযোগ, আমি মনোযোগেৰে অধ্যয়ন কাৰ্য কৰিব লাগিব। তাৰ কাৰণে তোমালোকে কি কৰিব, এখন ৰুটিন এখন বনাই ল'ব, যিকেইটা ছাবজেক্ট তোমালোকে, আচলতে ছাবজেক্টবিলাক, বিষয়বিলাক আমাৰ টান বা উজু বুলি কোনো কথা নাই, আমাৰ মনে যিটো ভাবি লওঁ, আমি যদি টান বুলি ভাবি লওঁ সেই টানেই হৈ যায়, উজু বুলি ভাবিলে আমাৰ উজু হয়, কথাটো তেনেকুৱা। আচলতে খুব মনোযোগে যদি আমি কথাবোৰ খুব ধুনীয়াকৈ অধ্যয়ন কৰোঁ, এটা বস্তু যদি একেবাৰে নোৱাৰিলে 100 বাৰে কৰা বুলি কোৱা নহয়, তেতিয়া বাৰে বাৰে অধ্যয়ন কৰাৰ লগে লগে কি হয়, প্ৰতিটো বস্তুৰে আমাৰ কিছুমান নতুন নতুন আমি দিশ কিছুমান উন্মোচন হয়। গতিকে যিমানে আমি পঢ়িম তাৰমানে সিমানে আমি শিকিম, কথাটো সেইটো। গতিকে এখন ৰুটিন বনাই ল'ব লাগে, ৰুটিন ঠিক কৰি ল'ব লাগে তোমালোকে গোটেই ছাবজেক্টবিলাক, যিবিলাক ছাবজেক্টত তোমালোকে নিজে অলপ নিজৰ মনৰ পৰা অকণমান ভাল, মানে জটিল যেন ভাৱ হয়, তাক অকণমান বেছিকৈ সময় দিব লাগে, আৰু যিবিলাক অকণমান পঢ়িলে তোমালোকে আয়ত্ত কৰিব পাৰা বুলি ভাবা তাক অলপ কমকৈ সময় দি তোমালোকে ৰুটিন এখন ৰাতিপুৱা গধূলি নিৰ্দিষ্ট সময়ৰ কাৰণে সদায় ঠিক কৰি ল'ব লাগে, আৰু চাব লাগে যাতে এইটো কেতিয়াও কণ্টিনিউটি ব্ৰেক নহয়, যাতে যিটো কণ্টিনিউটিটো ব্ৰেক নহয়, যাতে সদায় নিৰৱচ্ছিন্নভাৱে চলি থাকে, গতিকে সেই কথাটো লক্ষ্য ৰাখিব লাগে। তাৰপিছত কথাটো হ'ল কি, এতিয়া আমি যিবিলাক বিষয় অধ্যয়ন কৰিম, এইটো কোনো কথা নাই যে ৰাতিপুৱা একেটা ছাবজেক্ট পঢ়িব লাগে, গধূলি একেটা ছাবজেক্ট, তেনেকুৱা কোনো কথা নাই। তোমালোকে যেনেদৰে নিজৰ সুবিধাৰ বাবে ৰুটিনখন বনাই ল'ব পৰা সিমানে ভাল। আজি বোলে 9 বজালৈকে পঢ়িছোঁ ৰাতি, টোপনি
আহে কাইলে 9টা বাজি 15 মিনিট লাগে পহা কাইলে 9টা বাজি 20 মিনিট লাগে পহা এনেকে কমান নে বহাই নি পলে এটা সময় তোমালকে দেখিবা যে তোমালোকক আৰু একো মানে অসুবিধা নহয় তোমালকে নিৰ্দিষ্ট সময় ৰুটিন মতে নিজকে অধ্যয়ন কাজত ব্ৰতি কৰিব পাৰিবা গটিকে পহি যাওঁতে কি হয় আমাৰ সাধাৰণতে তোমালকে পাঠ্যবিজ্ঞান সভা যে কিছমান বস্তু সাধাৰণতে আমাৰ যিখন সিলেবাস খুব সুন্দৰকে চাব লাগে সিলেবাসখন যে কোন কিটা বস্তু আমাৰ পৰীক্ষাৰ কাৰণে বেছি গুৰুত্বপূৰ্ণ আৰু যিবিলাক বেছি গুৰুত্বপূৰ্ণ বাৰে বাৰে ইতিমধ্যে পৰীক্ষাত আহি আছে পুনৰ আগৰ প্ৰশ্নভাগবোৰ চাব লাগে সেইকাৰণে গতিকে সেইবোৰ বস্তু অলপ বেছি গুৰুত্ব দিব লাগে গতিকে কিছুমান আমি ছিলেক্টিভ ৰিডিঙো কিছুমান ক্ষেত্ৰত কৰিবলগীয়া হয় তোমালোকে তেনেকৈ অধ্যয়ন কৰিবা অধ্যয়ন কৰি পেলাই কি হয় আৰু এটা কথা হ'ল নোট বনোৱাটো বৰ ডাঙৰ কথা আমাৰ ছাত্ৰ ছাত্ৰীসকলে এলাহত নোট বনাবলৈ এলাহ কৰে গতিকে সেইটো আচলতে হ'ব নালাগে এটা বিষয়ৰ যদি এতিয়া হায়াৰ ছেকেণ্ডেৰী নহয় উচ্চতৰ মাধ্যমিকৰ ইকনমিক্সৰ ক্ষেত্ৰতে হওক যদি তুমি তিনিখন চাৰিখন কিতাপ পঢ়িব পাৰা তোমাৰ কাৰণে ভাল তিনিখন চাৰিখন মিলাই তাৰ গুৰুত্বপূৰ্ণ অংশটোৰ পৰা তুমি যদি নিজে নোট এটা বনোৱা সেইটো হ'লে তোমাৰ কাৰণে খুব ভাল হয় লিখাৰ অভ্যাস এটাও হয় কথাবোৰ মনতো থাকে আৰু কেইবাখনো কিতাপ পঢ়াৰ ফলত তোমাৰ কি হয় তোমাৰ কনচেপ্টটো ক্লিয়াৰ হৈ যায় আৰু এবাৰ যদি কনচেপ্টটো ক্লিয়াৰ হৈ যায় তেতিয়াহ'লে তোমাৰ পাহৰাৰ কোনো কথা নাই সেইটো এটা কথা দ্বিতীয় কথাটো হ'ল কি যে যেতিয়া আমি পঢ়িম আমি কথাটো কি যিমানে পঢ়িম সিমানে শিকিম কিন্তু যিমানে শিকিম সিমানে আমি পাহৰিম সেইটো আমাৰ এটা স্বভাৱগত মানুহৰ বৈশিষ্ট্য যে আমি পাহৰোঁ কিছুমান কথা আৰু সেই পাহৰি নাযাবৰ কাৰণে আমি কৰিব লাগিব পুনঃস্মৰণ বুলি কৈছে যে মাজে আমি যি ৰিভাইজ কৰিব লাগিব ৰিভিজন কৰিব লাগিব কথাবিলাক গতিকে সেই কথাটোৰ প্ৰতি কিন্তু গুৰুত্ব দিব লাগিব তাৰপিছত কি হ'ল এই যে আমি ৰিভাইজ কৰিম মাজে মাজে পুনৰীক্ষণ কৰিম একেখিনি কথাকে আমি চাম নোট বনাব লাগিব নোট বনাই আমি ৰিভাইজ কৰিম মাজে মাজে আৰু গোটেইখিনি বিষয়ত আমি সমানে গুৰুত্ব দিব লাগিব সেইটোত বৰ ডাঙৰ কথা তাৰপিছত এই নোট বনাওঁতে সদায় কেৱল আনৰ নোট পঢ়াটোত গুৰুত্ব দিব নালাগে নিজে বনোৱাটোত গুৰুত্ব দিব লাগে এইটো খুব যথেষ্ট গুৰুত্বপূৰ্ণ কথা তাৰপিছত আমি কি হ'ল পৰীক্ষাৰ কাৰণে নিজকে প্ৰস্তুত কৰিব ল'ব লাগিব এনেকুৱা হয় পৰীক্ষাত আমি কেনেকৈ লিখিম আমি সাধাৰণতে গোটেই কথাবোৰ যদি খুব সুন্দৰকৈ অধ্যয়ন কৰোঁ তেতিয়াহ'লে আমাৰ পৰীক্ষাৰ কাৰণে একো সমস্যা নাই পৰীক্ষা প্ৰত্যেকটো প্ৰশ্নই আমাৰ সাধাৰণতে পৰিচিত চিনাকি প্ৰশ্নই আহিব দুই এটা প্ৰশ্ন কেতিয়াবা অকণমান আওপকীয়াকৈ আহিব পাৰে অকণমান চিন্তা কৰিলে কিন্তু সেইটোও কিন্তু আমাৰ কাৰণে জটিল নহয় পৰীক্ষাত কি হয় প্ৰশ্নকেইখন পোৱাৰ লগে লগে তোমালোকে প্ৰথম প্ৰশ্নকেইখন পঢ়ি চালা পঢ়ি চাই পেলাই যদি সম্ভৱ হয় আমি যদি ভালকৈ পঢ়োঁ আমাৰ প্ৰশ্নকেইখন গোটেইবোৰ প্ৰশ্ন আমাৰ চিনাকি প্ৰশ্ন হ'ব গতিকে যদি সম্ভৱ হয় তেতিয়া তোমালোকে প্ৰথমৰ পৰা প্ৰশ্নকাৰখন কৰি শেষ কৰিবলৈ যত্ন কৰিব লাগে তেতিয়া কি হয় বহি চোৱা মানুহজনৰ সুবিধা হয় আৰু মাজত যদি কোনোবা এটা প্ৰশ্ন তোমাৰ অকণ কনচেপ্ট ক্লিয়াৰ নাই বা তুমি অকণ অসুবিধা যেন পৰা যিখিনি পৰা প্ৰশ্ন খুব সুন্দৰকৈ প্ৰথমৰ পৰাই কৰিব লাগে প্ৰশ্ন এটা কৰোঁতে সদায় প্ৰশ্ন নাম্বাৰ খুব সুন্দৰকৈ লিখিব লাগে বহীখন সুন্দৰকৈ ভাঁজ কৰিব লাগে বা আস্তানি ল'ব লাগে পেজ নাম্বাৰ লিখাটো গুৰুত্বপূৰ্ণ এই কথাবোৰ মনত ৰাখিব লাগে প্ৰশ্ন আৰু এটা প্ৰশ্ন আৰু দ্বিতীয়টো প্ৰশ্নৰ উত্তৰৰ মাজত গেপটো থাকিব লাগে যাতে সেইটো খুব সুন্দৰকৈ দৃষ্টিগোচৰ হয় যেতিয়া তুমি তিনি চাৰিটা প্ৰশ্ন খুব সুন্দৰকৈ মানে উত্তৰ কৰিব পাৰা তেতিয়া বহি চোৱা মানুহজনৰ কি হয় নিৰীক্ষকজনৰ কাৰণে আমাৰ বহি চোৱাৰ পিছত কি হয় এটা ধাৰণা এটা গঢ় লৈ হয় যে এই শিক্ষাৰ্থীজনৰ প্ৰতি এটা ধাৰণা গঢ় লৈ উঠে যে এওঁ অধ্যয়ন কৰিছে আৰু তেওঁ যিখিনি প্ৰশ্ন উত্তৰ খুব সুন্দৰকৈ লিখিব পাৰিব সেয়ে শেষৰ ফালে তোমাৰ এটা প্ৰশ্ন যদি কিবা উত্তৰ অকণমান বেয়াও হয় তেতিয়াও কিন্তু পৰীক্ষকজনে নম্বৰ দিবলৈ কুণ্ঠাবোধ নকৰে গতিকে এইখিনি কথা তোমালোকে গুৰুত্ব দিবা পৰীক্ষা হলত খুব সুন্দৰকৈ চাফ চিকুণকৈ লিখিবা প্ৰশ্নখিনি পাৰিলে একাধিক্ৰমে কৰিবলৈ যত্ন কৰিবা যিকেইটা দুই এটা প্ৰশ্ন যদি অকণমান অসুবিধা থাকে সেইকেইটা পিছলৈ ৰাখিবা পৰাপক্ষত কিন্তু চিৰিয়েলি কৰিলে যথেষ্ট ভাল বহি চোৱা মানুহজনৰ পৰীক্ষকজনৰ সুবিধা হয় প্ৰশ্ন নম্বৰ দিবা দুটা প্ৰশ্ন উত্তৰৰ মাজত গেপ ৰাখিবা সুন্দৰকৈ আৰু পৃষ্ঠা নম্বৰটো লিখিবা আৰু পৰীক্ষা যেতিয়া শেষ হ'ব তোমাৰ কিমান পৃষ্ঠা লিখিলা তলত যদি লিখি আহা যে এই উত্তৰ পত্ৰত 25 পৃষ্ঠা আছে 34 পৃষ্ঠা আছে দিছ এনচাৰ খাতা কনচিষ্ট অফ 35 পেজেছ এনেকৈ যদি শেষত এটা টোকাও লিখি আহা তেতিয়াও সুবিধাজনক হয় কাৰণ আমাৰ পৰীক্ষাৰ যিকোনো ঘটনা ঘটিব পাৰে কেতিয়াবা দুই এটা পেজ এৰাই যাব পাৰে আৰু প্ৰতিখন এক্সট্ৰা পেজত তোমালোকে ৰোল নাম্বাৰ লিখিবলৈ নাপাহৰিবা চেণ্টাৰ নাম্বাৰ ৰোল নাম্বাৰ গতিকে এইখিনি তোমালোকে কৰিবা এতিয়া কথাটো হ'ল কি এনেদৰে যদি তোমালোকে অধ্যয়নত আগবঢ়া তেতিয়াহ'লে তোমালোকৰ পৰীক্ষাত তোমালোকৰ কৃতকাৰ্যত হোৱাটো নিশ্চিত গতিকে ছাত্ৰ ছাত্ৰীসকল বৰ বেছি দীঘলীয়া নকৰোঁ আজি মাত্ৰ এইখিনি কথাকে অকণমান আলোচনা কৰিছোঁ মনত ৰাখিবা আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ এটা ভুল ধাৰণা কিছুমানো থাকে যে আমুক পঢ়াত চোকা আমুক পঢ়াত গেধা তেনেকুৱা কথাটো নাথাকে আচলতে আমাৰ যেনেকৈ দুখন হাত দুখন ভৰি সকলোতো সমানে আছে মগজুৰ পৰিমাণো সমান যি কামত খটুৱাইছে তাৰ কামত আহিব যি নখটুৱাই তাৰ কামত নাহে আচলতে আমাৰ ভাগৰ বোলা বস্তুটো কথা কথা কয় নহয় যে নিষ্কৰ্মাৰ জিৰণি বোলা শব্দটো যেনেকৈ অৰ্থহীন আমাৰ আচলতে কি হ'ব লাগে সদায় আমাৰ জিৰণি মানে কি
মা বিজ্ঞ লোকসকলে কৈছে যে এটা বিষয় পঢ়ি তুমি অন্য এটা বিষয়লৈ যোৱা, সেইটোৱে তোমাৰ কাৰণে জীৱন। গতিকে আমি সদায় সেই কথাটো আমাৰ মনত থাকিব লাগিব যে আমাৰ কিন্তু উদ্দেশ্য এটা আছে যে আমি পৰীক্ষাত কিন্তু ভাল ৰিজাল্ট কৰিব লাগিব, ভাল নম্বৰ পাব লাগিব। অপ্ৰয়োজনীয় কিছুমান কথা লিখি পেলাই পৰীক্ষাত তোমালোকে বহি পৃষ্ঠা বহাবলৈ যত্ন নকৰিবা, অপ্ৰয়োজনীয় কথা লিখি তেতিয়া পৰীক্ষকজনক খং উঠে, তেওঁৰ প্ৰতি তোমাৰ প্ৰতি এটা বেয়া মানসিকতা গঢ় লৈ উঠে, নম্বৰ তেতিয়া কমকৈ পাবা। কেতিয়াবা আমাৰ এনেকুৱা হয় ছাত্ৰ ছাত্ৰীসকলে পৰীক্ষা ভাল বুলি হয় বুলি ভাবি থাকে কিন্তু নম্বৰবোৰ নাপায় জোখমতে, কাৰণ কি হয় প্ৰশ্ন চাই তেওঁলোকে উত্তৰ নকৰে। প্ৰশ্ন এটা কেনেকৈ আৰম্ভ কৰিম, কি খুব ধুনীয়াকৈ পঢ়িবা যে কি সুধিছে প্ৰশ্নটোত আমাক, সেইমতে উত্তৰ দিব লাগিব। আৰু কথা মনত ৰাখিবা যে আমাৰ সকলোৰে কিন্তু কেলিবাৰ আছে, সকলোৰে কেপাচিটি আছে, তোমালোকে নোৱাৰা কোনো কথা নাই। তুমি একদম খুব চোকা কটাৰী এখন যদি ব্যৱহাৰ নকৰাকৈ মাটি পেলাই থোৱা তাত মামৰে ধৰিবই, গতিকে আমাৰ মগজটো তেনেকুৱা, আমি যিমানে ব্যৱহাৰ কৰিম সিমানে তাৰ কাৰ্যক্ষমতাটো খুব বাঢ়ি গুচি যায়। গতিকে আমাৰ স্মৰণ শক্তিটো ইমানেই বেছি মানুহৰ যে তুমি তাক আমাৰ আচলতে আমি তাৰ আধা অংশও আমাৰ গোটেই জীৱনত আমি কামত নখটুৱাওঁ, আৰু সেইকাৰণে আমাৰ বিভিন্ন কাৰ্যত আমি অকৃতকাৰ্য হওঁ। গতিকে ছাত্ৰ ছাত্ৰীসকল মনত ৰাখিবা, তোমালোকে প্ৰত্যেকে পাৰিবা, নোৱাৰা কোনো কথা নাই, কেৱল মাত্ৰ তোমালোকে আত্মবিশ্বাসেৰে আগবঢ়া, কষ্ট কিন্তু কৰিব লাগিব, অধ্যৱসায়েৰে আগবঢ়া, নোৱাৰা কোনো কথা নাই। গতিকে আজি এইখিনি কথাকে ক'লোঁ। ইতিমধ্যে আমি আমাৰ ছিলেবাছৰ কথা যথেষ্টখিনি আলোচনা কৰিছোঁ, গতিকে আজি এইখিনি কথা আলোচনা কৰাটো দৰকাৰ বুলি ভাবিছোঁ তোমালোকৰ লগত। মনত ৰাখিবা তোমালোকৰ স্মৰণ শক্তি ইমানেই বেছি, ধৰক তোমালোকে কামত খটুৱাব লাগিব। সাধাৰণতে আমাৰ হোমেন বৰগোহাঁই দিব তেখেতৰ কেইবাখনো গ্ৰন্থটো লিখিছে কেনেকৈ স্মৰণ শক্তি বঢ়াব পাৰি, আমাৰ দীঘলীয়া কবিতাবিলাক মুখস্থ কৰিবলৈ যত্ন কৰে। আৰু পুনৰ স্মৰণৰ কথা যিটো কৈছে যে আমি ৰাতিপুৱা কি পঢ়িলোঁ, আমি গধূলি আকৌ পঢ়িবলৈ বহাৰ আগত যদি অকণ ভাবোঁ, চিন্তা কৰোঁ, যিটো ৰিকল কৰা বুলি কয়, সেইটো কৰিলে আমাৰ কি হয় মনত ৰখা শক্তিটো বাঢ়ে। গতিকে স্কুলতে হওক, যিকোনো ক্লাছ কৰাৰ পিছত সদায় যেতিয়া আমি পঢ়িবলৈ বহিম সন্ধিয়া, আমি অকণমান সময় ভাবিব লাগে যে আমি কিনো পঢ়িলোঁ, কিনো শিকিলোঁ। গতিকে সেই অভ্যাসটোৱে আমাৰ কি হ'ব, আমাৰ পুৰণা কথাবিলাক মনত পেলাবলৈ আমাক সহায় কৰিব। গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ প্ৰয়োজনীয় বুলি ভাবি এইকেইটা মই কথা মই ক'লোঁ। আশা কৰিছোঁ তোমালোকে নিজৰ অধ্যৱসায়েৰে নিজৰ ভৱিষ্যত জীৱনত উন্নতি কৰিবলৈ সক্ষম হ'বা, এয়াকে কামনা কৰিছোঁ। আমাৰ শুভ ইচ্ছা সদায় তোমালোকৰ লগত আছে, গতিকে আগবাঢ়ি যোৱা। ধন্যবাদ।